একালগে ধুনিয়াকে পার্টি করিম, বস্তু মানে কি বস্তু গমেই পাইছি। নাই নাই আজি মোৰ লগত কোন আছে চাও, চিনিতো পাই সবেই, আজি মোৰ লগত আছে কিবা কিবি বহুত এতিয়া জানাই নহয়, মোৰ আৰু এথেনি মুখেদি উলিওৱা নাই বাৰু, মোৰ সেইগিলা ভিডিঅ' তুলাও সাধাৰণ যেনিবা নহওক, মানে কি বহুত ডাঙৰ মানুহ ন, উলিয়াব নোৱাৰা সেইগিলা কথা উলিয়াব নোৱাৰা, সেইকাৰণে ভিডিঅ'টো বেলেগ কোৱা নেকি আজি, অঁ এই মই বেলেগ কৈ দিয়া ভিডিঅ' কি কওঁ কৈছিল, এই ক'বা নোৱাৰি যে ডাঙৰ মানুহ তহঁত, আমি অলপ সৰু মানুহ গতিকে ক'বা নোৱাৰি কথা, হে নাই নকওঁ দিয়ক, কলি বেয়া কথা হ'ব, গতিকে ভাল লাগিল লগ পালোঁ, ওচৰৰে চলি ওচৰৰে মোকতে সৰু কিন্তু ডাঙৰ মানুহ ডাঙৰ, আজিকালি মালৰ লগতে কথা, মাল যাৰ বেছি সিহে ডাঙৰ মানুহ, গতিকে বস্তুটো সেই আমাৰ মাল নাই সৰু, বয়সত যিমানে ডাঙৰ নহওক সেইটো ডাঙৰ কথা নহয় মালৰ লগত কথা, গতিকে আহি ভাল লাগিল, চাহ তাহ খালো কিবা কিবি বহুত বস্তু খুৱাই ভালো লাগিল, চাহ তাহ খালি নে, এই খালো দি বঢ়িয়া, কি আছে তোৰ ঘৰ ক'ত এনে, এই ঘৰটো চাৰটাই এই বেজৰাত, তোৰ ঘৰৰ কাষতে, কিনো কোৱা মানে কেমেৰাটো কৰিলি এনেকে উলিয়ালি ক'বা, একো থাকে ক'বা লাজ লাগে, মানে কি ওলাই নাই ভিতৰৰ পৰা কথা গিলা, এই বস্তুটো সেনেকুৱা ৰঙা উল্টা বেলটা মাৰি ছাবস্ক্রাইব কৰি বেল আইকন চাইকন দবে দি কিনো আছে, একো নাজানে পকেটৰ পইচা যাব, একো নাজানে, গতিকে যাবৰ টাইম হ'ল, যাওঁ বহুত দেৰি হ'ল, বহুত দেৰি থাকিলো, কথা পাতিলো কিবা কিবি, গাৰ্লফ্ৰেণ্ড চাৰ্লফ্ৰেণ্ড এগুলো এগুলো গমে পাই নহয় মই কেনেকুৱা কথা পাতো, মানুহটো কেনেকুৱা জানে মোৰ, যাওঁ কিবা এটা কৈ দিয়ে আৰু যাওয়ার আগত, কি ক'ম আৰু এতিয়া, আকৌ লগ পাম, এবাৰ লগ পালি বস্তুটো দি একেলগে ধুনীয়াকে পাৰ্টি কৰিম, বস্তু মানে কি বস্তু গমেই পাইছি, নাই নাই এনেই কৈছো কথা কৈছো, এনেই কৈছে আৰু, ঠিক আছে ঠিক আছে, গতিকে এতিয়া যাওঁ, আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতি ধুনীয়াকৈ আৰু বিন্দাছ নে কি, হ'ব দা যা যাওঁ তেতিয়া, বাই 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 বাই।